নমস্কাৰ। এটি স্বৰচিত কবিতা মনালিসা হ'ব খোজো। লিঅ'নাৰ্ডো মই তোমাৰ মনালিসা হ'ব খোজো। মনালিসা অপলক নয়নেৰে চাই ৰম বহিৰম তোমাৰ সন্মুখত দিন ৰাতি প্ৰহৰ পল অনুপল। তোমাৰ ৰং তুলিকাৰ প্ৰেম পৰশ আচ্ছন্ন হৈ থাকিম মই। তুমি আঁকি যাবা মোক মনালিসা কৰি। সেই হাঁহি ৰহস্যময় ভুৱন ভুলোৱা হাঁহি। পাৰিমনে মই সেই হাঁহি হাঁহিব? চিৰন্তন কুহেলিকাময় প্ৰহেলিকাময় হাজাৰ হাজাৰ লক্ষ লক্ষ কোটিজনৰ অন্তৰত জিজ্ঞাসাৰ উদ্ৰেক কৰা ভুৱন ভুলোৱা হাঁহি। লিঅ'নাৰ্ডো তোমাৰ ৰহস্যময় তুলিকাৰ আগত মই হৈ ৰ'ব খোজো যুগমীয়া চিৰযুগমীয়া। আঁকি দিয়া মোৰ দুচকুত অনন্তকালৰ ৰহস্য। ওঠত দিয়া সেই ঐন্দ্ৰজালিক হাঁহি জাগি উঠক অলেখ অযুজনৰ সতৃষ্ণ জিজ্ঞাসা। মৃত্যু যেনি মই অমৃতময়ী হ'ব খোজো তোমাৰ তুলিকাত চিৰকাল। লিঅ'নাৰ্ডো মই তোমাৰ মনালিসা যাৰ প্ৰেমত পলীয়া হৈ অলেখজন ফিলিপৰ দৰে মৃত্যুকো হাঁহিমুখে আঁকোৱালি ল'ব বিচাৰে। ঐদ্ৰিক আৰু পাৰত্ৰিকতো মোকেই বিচাৰি মৰিছে কাষেৰে। লিঅ'নাৰ্ডো মই তোমাৰ মনালিসা হ'ব খোজো। মনালিসা